নমস্কাৰ বন্ধু বান্ধৱীসকল, আনদিনাৰ দৰে আজিও আপোনালোকলৈ লৈ আহিছোঁ এটা টেষ্টি আৰু হেল্ডি ৰেচিপি। আচলতে মোৰ এই চেনেলটো খোলাৰ মূল উদ্দেশ্যটোৱে হ'ল টেষ্টি আৰু হেল্ডি ৰেচিপি আপোনালোকলৈ প্ৰেৰণ কৰা। আৰু মই বিচাৰোঁ যে মই যিটো ৰেচিপি মই নিজে বনাওঁ বা যিটো ৰেচিপি মই স্বাস্থ্যকৰ বুলি ভাবোঁ সেইটো আপোনালোকৰ মাজত প্ৰচাৰ কৰা তো মানে মই বিচাৰোঁ, প্ৰচাৰ কৰিব বিচাৰোঁ, কাৰণ আপোনালোকেও জানক, আপোনালোকেও তেনেদৰে সোৱাদ লওক, সেইটোৱে মই বিচাৰোঁ। আৰু আনদিনৰ দৰে মই আজিও লৈ আহিছোঁ ইয়াত টেষ্টি আৰু হেল্থি ৰেচিপি। দুচামুচ চুজি দিছোঁ, 3 চামুচ চাউলৰ গুড়ি দিছোঁ আৰু 4 চামুচ অ'টছ দিম। অ'টছটো অকণমান বেছি পৰিমাণে দিম, অ'টছটো যিহেতু ফাইবাৰযুক্ত খাদ্য হয়, লগতে ই বহুত পুষ্টিকৰ, সেইকাৰণে অ'টছৰ পৰিমাণটো বেছিকৈ ৰাখিছোঁ। আপোনালোকে কিমানখিনি পৰিমাণত বস্তু বনাব সেই অনুযায়ী আপোনালোকে এইটো বঢ়াব পাৰে। আৰু এই বৈয়ামটোত দেখিছেনে, এই বৈয়ামটোত আছে ছাতুগুড়ি। ছাতুগুড়ি আপোনালোকে গম পাই নহয়, এই যে শুকান বুট, শুকান বুটৰ, শুকান ভজা বুটৰ এই গুড়িটো, সেইটোৱে হ'ল ছাতুগুড়ি। নিশ্চয় আপোনালোকে পায়, আৰু গ্ৰচাৰী শ্বপবিলাকত আপোনালোকে যদি ছাতুগুড়ি বিচাৰে তেতিয়াহ'লে আপোনালোকে পাই যাব ইজিলি। আৰু ইয়াক গৰম দিনত চৰ্বত কৰিও খাব পাৰি, গাখীৰৰ লগত খাব পাৰি, সৰু বাচ্চাবিলাকক সৰুতে খোৱা হয়, এইটো মই জানো কাৰণ সৰুতে ময়ো খাই পাইছোঁ। আৰু অকণমান দিছোঁ গুড়, ইয়াতে মই চেনি ব্যৱহাৰ নকৰোঁ, অকণমান মই দিছোঁ ইয়াতে বেকিং পাউডাৰ। সেইখিনি আপোনালোকক ক'বলৈ তেতিয়া ৰৈ আছিলে, সেইকাৰণে ক'লোঁ। আৰু ইয়াক মই অকণমান গৰম পানী ঢালি দিছোঁ, দি এতিয়া ভালদৰে মিক্স কৰি লওঁ। এই মিশ্ৰণটো আমাৰ ৰেডি হৈছে, খুব এটা থুলথুলীয়া মিশ্ৰণ। এনেকুৱা থুলথুলীয়া মিশ্ৰণ এটা আপোনালোকে কৰি ল'ব। এই যে আমি সৰুতে খাইছিলোঁ চেৰেলেক বা কিবা ইজাম কিবা কিবি, আৰু তেনেকুৱা হৈছে নহয় জানো। আৰু দেখিলে এনেকুৱা মিশ্ৰণবিলাক দেখিলে এতিয়াও খাওঁ খাওঁ লাগে জানেনে, আৰু সেয়া সৰু কাললৈ মনত পৰি যায়, মানে এই যে সৰুকালত জলপানবিলাক খুৱাই সেইবিলাকলৈ মনত পৰি যায়। আৰু ইয়াতে মই দি দিছোঁ তেল, মই ইয়াতে মিঠাতেল দি দিছোঁ, আৰু আপোনালোকে ৰিফাইন তেল ব্যৱহাৰ কৰিব পাৰে। আৰু ৰিফাইন তেলটো আচলতে বৰ বেছি স্বাস্থ্যকৰ নহয়, সেইকাৰণে আচলতে তেল বোলা বস্তুতে স্বাস্থ্যকৰ নহয়, কিন্তু তেলটো ব্যৱহাৰ কৰোঁ যিহেতু আমি যিহেতু ভাৰতীয় মানুহ, আমাৰ তেল মছলা নহ'লে আমাৰ খাদ্য যেন হজমে নহয়, সেইকাৰণে আচলতে আমাৰ বেমাৰো বেছি হয়, কিন্তু পাৰিলে তেল নোহোৱাকৈ খাব লাগে। আৰু সেইকাৰণে মই কম কোৱাণ্টিটিত তেল দিছোঁ, আপোনালোকে দেখিছে। আৰু এই মিশ্ৰণটো এনেকৈ সৰু সৰু মালপোৱাৰ নিচিনাকৈ ভাজি ল'ম, এনেকৈ ওলট পালটকৈ ভাজি ল'ব। আৰু দেখিছে খুব কম তেলত ভাজিছোঁ, কিন্তু খুব পটককৈ হৈ গৈছে। আৰু এনেকৈ ঢাকনি দি দি কৰিব, মই ঢাকনি দি দি কৰিছোঁ যাতে সোনকালে ভিতৰলৈ সিজি যায়। এয়া পুনৰ ঢাকনিখন দিছোঁ, আকৌ উঠাইছোঁ, এয়া হৈ গ'ল, দুইপিনে সেকে লৈছোঁ। আৰু এনেকৈ গোটেইখিনি মিশ্ৰণ মই অলপ অলপকৈ গোটেইখিনি ৰেডি কৰিম। এয়া চাওক, এয়া 6খনমান একেলগে হৈ গ'ল, এয়া আমাৰ ৰেডি হৈ গ'ল, খুব স্বাস্থ্যকৰ সোৱাদযুক্ত নাস্তা। আৰু একাপ ৰঙা চাহ, একাপ ৰঙা চাহৰ সৈতে এনেকুৱা এটা টেষ্টি আৰু স্বাস্থ্যকৰ নাস্তা খাবলৈ কাৰণে মন নাযায়। আপোনালোকেও এইদৰে কেতিয়াবা ৰাতিপুৱা ব্ৰেকফাষ্টটো কৰিবচোন। আৰু এটা কথা কমেণ্ট কৰি জনাবলৈ নাপাহৰিব দেই, কেনে পালে আপোনালোকে এই ভিডিঅ' আৰু ৰেচিপি। যদি ভাল পালে লাইক শ্বেয়াৰ কৰি দিব, যিসকল মোৰ চেনেলত নতুন হয় প্লিজ ছাবস্ক্ৰাইব কৰি দিব, কাষত থকা বেল আইকনটো দবাই দিব যাতে মোৰ সকলো ভিডিঅ' আপডেট নটিফিকেশ্যন আপোনালোকে পাই থাকে। তেনেহ'লে আজিলৈ আহিছোঁ, ধন্যবাদ।